অৰুণাচলত আটক মৰাণৰ এজন আলফা স্বাধীন কেডাৰ। অৰুণাচলৰ তিৰাপ জিলাত দেওবাৰে বিয়লি অসম ৰাইফলছ আৰু আৰক্ষী যৌথ অভিযানত মাৰণাস্ত্ৰসহ আলফা স্বাধীনৰ দুজন কেডাৰক আটক কৰা হয়। ইয়াৰে এজন মৰাণৰ ধেমেচি বেজপথাৰ গাঁৱৰ উপেন অসম উৰভে ৰোহিণী গগৈ বুলি চিনাক্ত কৰা হৈছে। যোৱা বছৰ আলফা স্বাধীনত যোগদান কৰিছিল যুৱকজনে। ৰোহিণী গগৈৰ সৈতে আন এজন কেডাৰ নীলোৎপল অসম উৰভে মনজিৎ গগৈকো আটক কৰা হয়।